La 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 li la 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 li la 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 li la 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 la. The next day. Oh,
কৃষ্ণ কৃষ্ণ হৰি হৰি সেই ৰাতিপুৱা খাই বৈ যোৱা বাচনে বৰ্তনে কাপোৰে কানিয়ে গোটেই এখন যত বস্তু তত পৰিয়ে আছে তেনেকে আছে কাম বনবোৰ এতিয়ালৈকে কৰাই নাই গোটেই গৰু গোহালি নিচিনা হৈ গৈছে অ ঘৰটো ইমান লেতেৰা হৈ আছে ঘৰটো কিহেবা পালে কোনৰ পৰা গ'ল এজনী এতিয়া অ ববিতা ববিতা কি হল ইমান মাতি আছো মাত দিয়া নাই যে সেই কেতিয়াবা আহিলো গোটেই ঘৰ কেইটা খেচা মেচা লেতেৰা পেতেৰা হৈ কেতিয়াবা সেই ৰাতিপুৱাই তেনেকে থৈ যোৱা কাম বন সোমাই তেনেকে পৰি আছে কি হল কাম চাম একো নকৰিলে যে কেলে আজি হলো আৰু কামকেইটা কৰি থব লাগে আকৌ এইবাৰ ঘৰটো লেতেৰা হৈ আছে কাপোৰ কানি য'ত ত'ত পৰি আছে বাচন বৰ্তন ঘৰ চৰ ঝাৰু মানে সেনেকে লেতেৰাকে থাকিব পাৰি নেকি কাম বনখিনি কৰি থব লাগে আকৌ এইবোৰ কাম তোমাৰহে তুমি কৰি থবা আকৌ মাইকী মানুহবিলাকৰ দুখ ভাগৰ কথা একো বুজিয়ে নাপাওঁ ক্ষমা কৰি দিবা ববিতা মোৰ ভুল হ'ল আজিৰ পৰা মই কেতিয়াও তোমাক গালি নাপাৰোঁ তুমিও যথেষ্ট কাম কৰা ঘৰখনৰ গোটেইখিনি কাম তুমিয়ে কৰা আৰু ময়ো কৰোঁ মাত্ৰ এটাই ডিফাৰেঞ্চ আছে তোমাৰ কামবোৰ ঘৰৰ মোৰ কামবোৰ বাহিৰৰ কাম চবৰে সমানেই কষ্ট হয় এৰা আজিৰ পৰা কেতিয়াও তোমাক গালি নিদিওঁ ববিতা মোক ক্ষমা কৰি দিবা মোৰ ভুল হ'ল আপুনি আপোনাৰ কাম কৰিব মই মোৰ কাম কৰিম।